হেল্ল' মোৰ ঘৰৰ ভাইটি ভণ্টীসকল সকলোকে আজি ক্লাছটোলৈ স্বাগতম জনাইছোঁ আমি যিহেতু ক্লাছ এইট মেথেমেটিক্সৰ চেপ্তাৰটো এটা চলোকযুক্ত একঘাত সমীকৰণ এই পাঠটি আমি আলোচনা কৰি আছিলোঁ হয়নে আমি আগৰ ভিডিঅ'টোত এই পাঠটোত জানিবলগীয়া যিমানবিলাক ইম্পৰ্টেণ্ট আমাৰ বিষয় আছিলে গোটেইবিলাক আমি কি কৰিলোঁ বিতংভাৱে আলোচনা কৰিলোঁ যদি তোমালোকে ভিডিঅ'টো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনৰ লিংকটো দি আছে তাত গৈ তোমালোকে চাব পাৰিবা আজি আমি এইটো ভিডিঅ'ত অনুশীলনী টু পইণ্ট ওৱানটো কৰিম আহ আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ অনুশীলনী টু পইণ্ট ওৱানৰ এক নম্বৰ কুৱেশ্যনটো কি দিছে চোৱা তলত দিয়া সমীকৰণবোৰ সমাধান কৰা আমাৰ ইয়াত কিছুমান সমীকৰণ দিয়া আছে আৰু এই সমীকৰণবিলাক কি কৰিব লাগিব আমি সমাধান কৰিব লাগিব আমাৰ সমীকৰণটো সমাধান কি আছিলে যেতিয়া আমি চলকৰ মান উলিয়াম সেইটোৱে আমাৰ কি হ'ব সমীকৰণৰ সমাধান হয়নে এতিয়া আমি এক নম্বৰ কুৱেশ্যনটো কৰো আহাচোন ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেলটো কিমান আছিলে টুৱেণ্টি ফাইভ হয়নে এতিয়া চোৱা আমি যিহেতু কি কৰিব লাগে সমাধান মানে কি আছিলে চলকৰ মানটো এতিয়া আমি চলকৰ মান উলিয়াবলৈ মানে চলকৰ লগত যিমানবিলাক ধ্ৰুৱক আছে সেইবিলাক কি কৰিব লাগিব আমি চলকটোৰ পৰা আঁতৰাব লাগিব হয়নে নহয় এতিয়া চোৱা আমি কি কৰিম যিহেতু ফ'ৰ এক্স আছে ইকুৱেল টু টুৱেণ্টি ওৱান আছিলে হয়নে টুৱেণ্টি ওৱান প্লাছ ফাইভ টু ইকুৱেল চিনৰ ৰাইট ৰাইট চাইডে গ'লে মানে কি হয় মাইনাছ হ'ব মাইনাছ কিমান হ'ব ফাইভ এতিয়া ফ'ৰ এক্স টুৱেণ্টি ওৱানৰ পৰা ফাইভ গ'লে কিমান হ'ব ছিক্সটিন আৰু এতিয়া চোৱা যেতিয়া লেফ্ট চাইডত আমাৰ ইকুৱেলচিনৰ বাঁহতে কি হৈ থাকে পূৰণ হৈ থাকে ফ'ৰৰ লগত এক্সটো কি হৈ আছে পূৰণ হৈ আছে আৰু যদি লেফ্ট ছাইডত যদি পূৰণ হৈ থাকে ৰাইট চাইডত গ'লে মানে কি হ'ব ফ'ৰ অন হ'ব এতিয়া চোৱা এতিয়া ফ'ৰটো যদি এইফালে যায় কিমান হৈ যাব ছিক্সটিন বাই ফ'ৰ আৰু ফ'ৰে ছিক্সটিনক কেইবাৰ যাব চাৰিবাৰ চাৰি চাৰি গুণ কিমান হ'ব ষোল্ল গতিকে আমি এক্সৰ মানটো পাই গ'লোঁ গতিকে এক নম্বৰ কুৱেশ্যনটো আমি কি কৰিলোঁ সমাধান কৰি দেখুৱালোঁ এতিয়া আমি দুই নম্বৰ কুৱেশ্যনটো কৰাচোন কিমান দি আছে চেভেনটিন ৱাই মাইনাছ থ্ৰী ইকুৱেলটো কিমান আছে ফৰ্টি এইট এতিয়া আমি কি কৰিম প্ৰথম ছেভেনটিন ৱাই এইটো মাইনাছ থ্ৰীটো ৰাইট চাইডে গ'লে মানে কি হ'ব প্লাছ থ্ৰী ফৰ্টি এইট প্লাছ থ্ৰী এতিয়া ছেভেণ্টিন ৱাই ইকুৱেল টু কিমান হ'ব ফিফটি ওৱান এতিয়া চোৱা ইয়াত কিমান হৈ আছে পূৰণ হৈ আছে ৱাইৰ লগত ছেভেনটিনটো আৰু ৰাইট চাইডে গ'লে মানে কি হ'ব শৰণ পূৰণ হৈ দেখিলে কি হয় শৰণ ছেভেনটিন এতিয়া ছেভেনটিনে ফিফটি ওৱানত কেইবাৰ যাব তিনিবাৰ গতিকে কি হ'ব ৱাই ইকুৱেলটো কিমান হ'ব ফ্ৰী সেইটো আমাৰ দুই নম্বৰ কুৱেশ্যনটো সমাধান কৰি দেখুৱালোঁ আশা কৰোঁ এক নম্বৰ আৰু দুই নম্বৰ কুৱেশ্যনটো বুজি পালা আমি তিনি নম্বৰ আৰু চাৰি নম্বৰ কুৱেশ্যনটো কৰোঁ আহাচোন এতিয়া চোৱা ইয়াত মাইনাছ এইট প্লাছ টু এক্স ইকুৱেল টু কিমান আছে মাইনাছ ফ'ৰ আছে এতিয়া আমি প্ৰথম মাইনাছ যিটো ধুব আছে সেইটো আমি ৰাইট চাইডে লৈ যাম টু এক্স ইকুৱেল টু মাইনাছ ফ'ৰ এইটো মাইনাছ এইটটো যদি ৰাইট চাইডে যায়গৈ তেতিয়া কিমান হ'ব প্লাছ এইট টু এক্স এতিয়া প্লাছে মাইনাছে কি হ'ব মাইনাছ হ'ব কিন্তু ডাঙৰ সংখ্যাটোৰ আগত কি চিন আছে প্লাছ চিন আছে গতিকে কিমান হৈ যাব আটৰ পৰা যদি আমি চাৰি বি কৰোঁ কিমান হ'ব চাৰিয়ে হ'ব এতিয়া চোৱা কিমান আহিলে প্লাছ ফ'ৰ এতিয়া টুৰ এক্সৰ লগত টুটো কি হৈ আছে পূৰণ হৈ আছে ৰাইট চাইডে গ'লে মানে কি হৈ যাব শৰণ ফ'ৰক যদি আমি টুৰে হৰণ কৰোঁ কিমান হৈ যাব এক্স ইকুৱেল টু টু এইটো আমাৰ তিনি নম্বৰ কুৱেশ্যনটো এন্সাৰ পাই গ'লোঁ এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যনটো কৰোঁ আহা ছিক্স এক্স বাই কিমান হৈছে ছেভেন ইকুৱেল টু কিমান হৈছে ফৰ্টি টু এতিয়া যিহেতু ছেভেন টু এইট কি হৈছে হৰণ হৈ আছে ইফালে গ'লে মানে ৰাইট চাইডে গ'লে মানে কি হৈ যাব পূৰণ হ'ব বুজি পাইছানে যেতিয়া মই তোমালোকক কৈছিলোৱে যিহেতু আমি পূৰণ পূৰণলৈকে কৈ আছিলোঁ যোগ বিয়োগ পূৰণ আমি কেনেদৰে আমি লেফ্ট চাইডৰ পৰা ৰাইটলৈ নি আছিলোঁ হয় নাই এতিয়া চাওঁ এইটো শৰণত আছে হয় নাই গতিকে কি কৰিম ইকুৱেল টু কিমান আছে ফৰ্টি টু এইটো যদি শৰণ হৈ আছিলে এইফালে গ'লে মানে কি হৈ যাব পূৰণ বাই চেভেন এতিয়া চোৱা ছিক্স এক্স আছিলে এক্স যিহেতু ছয়টো ইয়াত পূৰণ হৈ আছে সেইফালে গ'লে মানে কি হৈ যাব শৰণ ফৰ্টি টু পূৰণ ছেভেন আৰু কিহে হৰণ কৰিম ছয়েৰে এতিয়া চোৱা আমি ছিক্সেৰে কাটিব পাৰোঁ ছয়ে কেইবা যাব সাত বাৰ গতিকে সাত পূৰণ হাত কিমান হৈ যাব ফৰ্টি নাইন গতিকে চাৰে নম্বৰটো কিমান পালোঁ আমি ফৰ্টি নাইন আশা কৰোঁ সকলোৱে সেইকেইটাও বুজি পালা এতিয়া আমি নেক্সট কুৱেশ্যনটো কৰোঁ আহাচোন এইটো পাঁচ নম্বৰ কুৱেশ্যনত কি দি আছে এতিয়া আমি পাঁচ নম্বৰ কুৱেশ্যনটো কৰোঁ আহাচোন পাঁচ নম্বৰ কুৱেশ্যনক কি দিয়া আছে ছিক্স ৱাই বাই ইলেভেন ইকুৱেল টু ফিফটি ফ'ৰ বাই নাইণ্টি নাইন এইটো আমি এটা আমি এটা পদ্ধতি শিকিছিলোঁ যে ব্ৰজগুণ আমি আগৰ ক্লাছত ব্ৰজগুণ পদ্ধতিৰ বিষয়ে শিকি আহিছোঁ আমি এইটো প্ৰথমে ব্ৰজগুণ পদ্ধতি ইউজ কৰিম বুজি পাইছানে বজ্ৰগুণ পদ্ধতিত মানে কেনেদৰে আছে এইটো যদি আমি এ বি আৰু এইটো যদি চি ডি যদি ধৰোঁ তেতিয়া কেনেদৰে হ'ব এ ইনটো ডি ইকুৱেল টু বি ইণ্টু চি হয়নে এতিয়া চোৱা এ ডি হ'লে মানে কিমান হ'ব ছিক্স ৱাই ইণ্টু কিমান হ'ব নাইণ্টি নাইন ইকুৱেল টু বি টো কিমান আছে ইলেভেন ইন টু কিমান হ'ব ফিফটি ফ'ৰ হয়নে এতিয়া চোৱা ছিক্স ৱাই আছে আৰু নাইণ্টি নাইনটো ইয়াত যিহেতু পূৰণ হৈ আছে ইফালে গ'লে মানে কি হৈ যাব ৰাইট চাইডে গ'লে মানে শৰণ হৈ যাব নাইণ্টি নাইনটো এঘাৰ নাইণ্টি নাইনক কেইবাৰ যাব ন বাৰ আৰু ন ফিফটি ফ'ৰক কেইবাৰ যাব নয়ে চৌৱন চৌৱন এতিয়া চোৱা আমি ৰাইট চাইডত কিমান পালোঁ এতিয়া ছিক্স পালোঁ যিহেতু ৱাইৰ লগত ছিক্সটো কি হৈ আছে পূৰণ হৈ আছে আৰু ৰাইজ যাতে গ'লে মানে কি হৈ যাব শৰণ গতিকে চয় চয় কেবাৰ যাব এবাৰ গতিকে আমি এই সমীকৰণটোৰ সমাধান কি পালোঁ সমীকৰণটোৰ সমাধান আমি ৱাইৰ মানুহ কিমান পাইছো ওৱান পাইছো আশা কৰোঁ সকলোৱে বুজি পালা এতিয়া আমি ছয় নম্বৰ কুৱেশ্যনটো কৰো আহাচোন ছয় নম্বৰ কুৱেশ্যনটো কি দি আছে থ্ৰী এক্স ইকুৱেল টু ওৱান এইটি প্লাছ ছিক্স এক্স দিয়া আছে এতিয়া আমি চলকটো এইফালে লৈ আনিম থ্ৰী এক্স আৰু ছিক্স এক্সটো যদি আমি লেফ্ট ছাইডে লৈ আনো কিমান হৈ যাব মাইনাছ ছিক্স এক্স ইকুৱেল টু কিমান হৈছে ওৱান এইট্টি এতিয়া ছিক্সৰ পৰা যদি মাইনাছ থ্ৰী ছিক্স এক্সৰ পৰা যদি আমি মাইনাছ থ্ৰী এক্স বিয়োগ কৰোঁ তেতিয়া কিমান হ'ব মাইনাছ থ্ৰী এক্স ইকুৱেল টু ওৱান এইট্টি যিহেতু থ্ৰীটোৱে অলপ কি হৈ আছে পূৰণ হৈ আছে ৰাইট ছাইডে গ'লে মানে কি হ'ব শৰণ ওৱান এইটি মাইনাছ থ্ৰী এতিয়া চোৱা থ্ৰীয়ে কেইবা যাব ওঠৰ ছোৱাই তিনিগুণ ওঠৰ গতিকে কিমান হৈ যাব মাইনাছ ছিক্সটি আশা কৰোঁ সকলোৱে ইমানলৈকে বুজি পালা এতিয়া আমি নেক্সট কুৱেশ্যনকেইটা কৰোৱাচোন সাত নম্বৰ আৰু আঠ নম্বৰ কুৱেশ্যনটো কৰিম এতিয়া সাত নম্বৰ কুৱেশ্যনটো কি দি আছে চোৱা টু এক্স প্লাছ থ্ৰী ইকুৱেল টু এক্স প্লাছ ফ'ৰ এইটো এটা একেবাৰে সহজ কুৱেশ্যন হয় চোৱাচোন এইটো টু এক্স আছে আমি এক্সটো যদি এইফালে লৈ আনো লেফ্ট চাইডে তেতিয়া কি হ'ব মাইনাছ এক্স আৰু ফ'ৰ আমি থ্ৰী প্লাছ থ্ৰীটো যদি এইফালে লৈ যাওঁ কিমান হৈ যাব ৰাইট চাইডে মাইনাছ থ্ৰী এতিয়া টু এক্সৰ পৰা এক্স গ'লে কিমান হ'ব এক্স আৰু ফ'ৰৰ পৰা থ্ৰী গ'লে কিমান হৈ যাব ওৱান একেবাৰে সহজ হয়নে এতিয়া আমি আগমটো কৰিছোঁ অহাচোন এইটো মাইনাছ ফাইভ এক্স আছে মাইনাছ ফাইভ এক্স মাইনাছ প্লাছ থ্ৰীটো এইফালে যদি লৈ আনো তেতিয়া কি হ'ব মাইনাছ থ্ৰী মাইনাছ নাইন আৰু প্লাছ টুটো যদি ৰাইট চাইডে যায়গৈ কি হ'ব মাইনাছ টু এতিয়া চোৱা মাইনাছে মাইনাছে কি হ'ব প্লাছ হ'ব প্লাছ কিমান হৈ যাব প্লাছ কৰিলে মানে মাইনাছ এইট এক্স ডাঙৰ সংখ্যাটো আগত কি চিন আছে মাইনাছ চিন আছে গতিকে আৰু এইটো ৰাইট চাইডে কি হ'ব মাইনাছে মাইনাছে প্লাছ হ'ব এইটো ডাঙৰ সংখ্যাটোৰ লগত কি চিন আছে মাইনাছ চিন আছে গতিকে এইটো কি হ'ব মাইনাছ ইলেভেন এতিয়া চোৱা এক্স ইকুৱেল টু এইটো যিহেতু মাইনাছ এইট টু ইয়াৰ লগত এক্সৰ লগত কি হৈছে পূৰণ হৈছে আৰু ৰাইট চাইডে গ'লে মানে কি হৈ যাব শৰণ হ'ব এতিয়া চোৱা মাইনাছ ইলেভেন মাইনাছ এইট এতিয়া চোৱা আমি মাইনাছ মাইনাছ শৰণ হৈ গ'ল এইটো কাঠ খাই গ'ল গতিকে কি হৈ যাব এক্স ইকুৱেল টু ইলেভেন বাই এইট এইটোৱে আমাৰ এইট নাম্বাৰটো আনচাৰ হ'ব এতিয়া আমি নেক্সট কুৱেশ্যনকেইটা কৰোঁ আহাচোন এতিয়া আমি ন নম্বৰ আৰু দহ নম্বৰ কুৱেশ্যনটো কৰোঁ আহাচোন ন নম্বৰ কুৱেশ্যনটো কি দিছে ফাইভ পূৰণ পি মাইনাছ থ্ৰী দি আছে ইকুৱেল টু থ্ৰী পূৰণ কিমান দি আছে পি প্লাছ টু এতিয়া চোৱা আমি প্ৰথমে এইকেইটা পূৰণ কৰি ল'ম ফাইভে প্ৰথমে পি লগত পূৰণ কৰিম তাৰপিছত কাৰ লগত কৰিম থ্ৰীৰ লগত আৰু থ্ৰীয়ে প্ৰথমে কাৰ লগত পূৰণ কৰিম পি লগত তাৰপিছত আৰু কাৰ লগত পূৰণ কৰিম টুৰ লগত এতিয়া ফাইভে পি ল'ত পূৰণ কৰিলে কি হৈ যাব ফাইভ পি আৰু মাইনাছ তিনি পাছ গুণ কিমান হ'ব পোন্ধৰ আৰু থ্ৰী পি প্লাছ তিনি দুগুণ কিমান হ'ব ছয় এতিয়া চোৱা ফাইভ পি আছে থ্ৰী প্লাছ থ্ৰী পিটো যদি আমি এইফালে লৈ আনো তেতিয়া কি হৈ যাব লেফ্ট চাইডে আনিলে মাইনাছ থ্ৰী পি প্লাছ ছিক্স আছে আৰু মাইনাছ ফিফটিন যদি আমি লাষ্ট ৰাইট ছাইডে লৈ যাওঁ তেতিয়া কি হৈ যাব প্লাছ ফিফটিন এতিয়া চোৱা পোন্ধৰৰ পৰা যদি আমি তিনি বিয়োগ কৰোঁ তেতিয়া কিমান হ'ব ছৰি আমি ফাইভৰ পৰা যদি থ্ৰী বিয়োগ কৰোঁ তেতিয়া কিমান হৈ যাব টু পি আৰু ছয় আৰু পোন্ধৰ যোগ কৰিলে কিমান হ'ব টুৱেণ্টি ওৱান এতিয়া চোৱা পি আৰু টু টু এলত পৰণ হৈ আছে ৰাইট চাইডে গ'লে কি হৈ যাব ফৰণ টুৱেণ্টি ওৱান বাই কিমান হ'ব টু এইটো আমাৰ নাইন নম্বৰটো আনচাৰ পাই গ'লোঁ এতিয়া আমি দহ নম্বৰ কুৱেশ্যনো কৰোঁ আহচোন দহ নম্বৰ কুৱেশ্যনো কি দি আছে থ্ৰী ৱাই ফ'ৰ ৱাই ইকুৱেল টু কিমান দি আছে মাইনাছ নাইন এইটো আমি প্ৰথমে বজ্ৰ পূৰণ কৰিম নাইনৰ তলত একো নাই মানে কি আছে ওৱান এটা আছে বুলি ধৰি লওঁ আমি এতিয়া প্ৰথম কিহে পূৰণ কৰিম ফ'ৰ ৱাই মাইনাছ নাইন ইণ্টু কি হ'ব ফ'ৰ ৱাই ইকুৱেল টু তিনি গুণ তিনি সেইটোৱে চোৱা মাইনাছ নাইন টু ইয়াত কি হৈছে পূৰণ হৈ আছে আমি যদি ৰাইট চাইডে যদি লৈ যাওঁ এইটো কি হৈ যাব পূৰণ হ'ব ফ'ৰ ৱাই ইকুৱেল টু থ্ৰী ৱাই মাইনাছ নাইন এতিয়া তিনিয়ে নখ কেইবা যাব তিনিবাৰ গতিকে তলত কিমান থাকিলে থ্ৰী এতিয়া চোৱা ফ'ৰ ৱাই ইকুৱেল টু ওৱান বাই থ্ৰী এতিয়া চোৱা ফ'ৰ ৱাই টো যিহেতু ইয়াত কি হৈ আছে পূৰণ হৈ আছে লেফ্ট চাইডত আৰু ৰাইট চাইডত যদি যায় তেতিয়া কি হৈ যাব ই পৰণ হ'ব গতিকে কি হ'ব ৱাই ইকুৱেল টু ওৱান বাই থ্ৰী ইন টু ফ'ৰ মাইনাছ টু আছিলে নহয় মাইনাছ গতিকে ৱাই কৰিলো কিমান হৈ যাব মাইনাছ ওৱান বাই টুৱেল্ভ চাৰি তিনি কিমান হৈ যাব বাৰ আশা কৰোঁ সকলোৱে তেনেকুৱা কুৱেশ্যনটো বুজি পালা এতিয়া আমি নেক্সট কুৱেশ্যনকেইটা কৰো আহাচোন এতিয়া আমি এঘাৰ নম্বৰ আৰু বাৰ নম্বৰ কুৱেশ্যনটো কৰো আহাচোন এঘাৰ নম্বৰটো কুৱেশ্যনটো কি আছে ফ'ৰ এক্স বাই ফাইভ প্লাছ ওৱান ইকুৱেলটো কিমান আছে ছেভেন বাই ফিফটিন আছে আমি এইটো প্ৰথমে কি কৰিম লখা গু ল'ম ফাইভ যদি লখাগু ল'ম ফাইভে ফাইভক কেইবা যাব এবাৰ আৰু ফ'ৰ এক্সৰ লগত যদি ওৱানটোত পৰণ কৰোঁ কিমান হ'ব ফ'ৰ এক্সে হ'ব আৰু ওৱানৰ তলত একো নাই মানে কিমান আছে ওৱান এটা আৰু ওৱান এ ফাইভক কেইবা যাব পাঁচ বা যাব আৰু পাঁচটো যদি আমি ওৱানৰ লগত পূৰণ কৰোঁ কিমান হ'ব পাঁচ একোণ পাঁচ ইকুৱেলটো কিমান হ'ব ছেভেন বাই ফিফটিন এতিয়া আমি এইটো কি কৰিম বজ্ৰ পূৰণ কৰিম ফিফটিন ইন্টু ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল টু সাত পাঁচ মন কিমান হ'ব পঁয়ত্ৰিছ এতিয়া চোৱা ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল টু থাৰ্টি ফাইভ আছে এইটো ইয়েলত পূৰণ হৈ আছিলে যিহেতু ৰাইট ছাইডে গ'লে মানে কি হ'ব শৰণ আৰু পাছেৰে যদি আমি দুয়োটাকৈ কাটো তেতিয়া কি একেবাৰ যাব পাছৰে পঁয়ত্ৰিছক যাব সাত বাৰ আৰু পোন্ধৰক যাব কেইবাৰ তিনিবাৰ এতিয়া আমি এইটো লৈ যাম মাইনা প্লাছ ফাইভটো আছে প্লাছ ফাইভটো যদি আমি ৰাইট চাইডে যদি যায়গৈ তেতিয়া কি হৈ যাব মাইনাছ ফাইভ তে ফ'ৰ এক্স ইকুৱেল টু ছেভেন বাই থ্ৰী মাইনাছ কিমান হ'ব ফাইভ এতিয়া চোৱা ফ'ৰ এক্স ইকুৱেল টু থ্ৰী থ্ৰীয়ে ঠিক এইটো লগ সাগু ল'ম থ্ৰীয়ে ঠিক কেইবাৰ যাব এবাৰ যাব গতিকে কিমান হৈছে ছেভেন আৰু ওৱানেৰে কেইবা যাব তিনি থ্ৰিয়ক তিনিবাৰ মাইনাছ তিনি পাঁচ কোন কিমান হ'ব পোন্ধৰ এতিয়া ফ'ৰ এক্স ইকুৱেলটো কিমান হ'ব মাইনাছ হ'ব এইটো যিহেতু ফিফটিনৰ পৰা যদি আমি ছেভেন মাইনাছ কৰোঁ কিমান হ'ব এইট মাইনাছ এইট বাই থ্ৰী যিহেতু ইয়াত কি হৈছে পূৰণ হৈ আছে ফ'ৰ এক্স ফ'ৰ টু এক্সৰ লগত আৰু ৰাইট ছাইডে যদি যায় তেতিয়া কি হৈ যাব হৰণ হৈ যাব মই এডত কৰি দেখুৱাইছোঁ তোমালোকক এক্স ইকুৱেলটো কিমান হ'ব মাইনাছ এইট থ্ৰী ইনটো কিমান হ'ব ফ'ৰ চাৰিয়ে কাটিব পাৰোঁ দুবাৰ যাব গতিকে এক্স ইকুৱেলটো কিমান পালোঁ মাইনাছ টু বাই থ্ৰী আশা কৰোঁ সকলোৱে বুজি পালা এতিয়া আমি টুৱেলভ নাম্বাৰ কুৱেশ্যনটো কৰোঁ আহাচোন আমি প্ৰথমে কি কৰিব লাগিব লখাকো ল'ম তিনি আৰু ন লখাইকো কিমান হ'ব থ্ৰীয়ে হ'ব আৰু তিনিয়ে নখ কেইবা যাব তিনিবাৰ যাব আৰু ছেভেণ্টিন লগত যদি পূৰণ কৰোঁ কিমান হৈ যাব ফিফটি ওৱান এক্স মাইনাছ নোৱে ন কেইবা যাব এবাৰ যাব আৰু কিমান হ'ব ইয়াত ছিক্সটিন ইকুৱেল টু কিমান হ'ব টু গতিকে এতিয়া আমি কি কৰিম বজ্ৰপূৰণ কৰিম বজ্ৰপূৰণ কৰিলে কি হ'ব ফিফটি ওৱান এক্স মাইনাছ ছিক্সটিন ইকুৱেল টু ন দুগুণ কিমান হ'ব ওঠৰ এতিয়া ফিফটি ওৱান এক্স মাইনাছ ছিক্সটিনটো ৰাইট ছাইডে গ'লে মানে কিমান হ'ব প্লাছ ছিক্সটিন এইটিন প্লাছ ছিক্সটিন ফিফটি ওৱান এক্স ইকুৱেলটো কিমান হৈ যাব ইয়াত ফ'ৰ দি প্লাছ কৰিলে থাৰ্টি ফ'ৰ এতিয়া চোৱা এক্স এইটি ওৱানটোৰ ইয়াত কি হৈছে পুৰণ আৰু ৰাইট চাইড ৰাইট চাইডে যদি যায়গৈ তেতিয়া কি হৈ যাব থাৰ্টি ফ'ৰ বাই ফিফটি ওৱান এতিয়া ছেভেণ্টিনে দুইটাই কাটিব পাৰোঁ ছেভেণ্টিনে থাৰ্টি ফ'ৰক যাব দুবাৰ আৰু ফিফটি ওৱানক যাব কেইবাৰ তিনিবাৰ গতিকে আমি এক্সিকেটিভ ৰান্টালৈ ইয়াৰ আনচাৰটো টু বাই থ্ৰী আশা কৰোঁ সকলোৱে ওৱান নাম্বাৰ যিমানবিলাক কুৱেশ্যন কৰিলোঁ তোমালোকে বুজি পালা যদি তোমালোকে যিকোনো টপিকৰ ওপৰত কনফিউজ বা তোমালোকে যি বুজি নোপোৱা তেনেহ'লে তোমালোকে কমেণ্ট কৰিবা যদি কমেণ্ট কৰিবা আৰু যিবিলাক তোমালোকে তোমালোকৰ কনফিউজ থাকে সেইবিলাক আমি নেক্সট ভিডিঅ'ত আমি সমাধান কৰিবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ যদি তোমালোকে ভিডিঅ'টো ভাল পালা তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবা